ৰাম ভক্তৰে ভৰি পৰিছে অযোধ্যা নগৰী। ক্ৰিকেট জগতৰ তাৰকাৰ পৰা চলচ্চিত্ৰ তাৰকালৈ প্ৰায় সকলো উপস্থিত অযোধ্যাত। কিন্তু এই অনুষ্ঠানত নিমন্ত্ৰণ নাপালে বলিউডৰ দুগৰাকী প্ৰখ্যাত ব্যক্তিয়ে। কোন এই দুগৰাকী ব্যক্তি আৰু কিয় নাপালে নিমন্ত্ৰণ জানো হওক ফেচ অৱ দ্য ডেৰ আজিৰ খণ্ডত। আজি প্ৰাণ প্ৰতিষ্ঠা হ'ব অযোধ্যাৰ ৰাম মন্দিৰত। ইতিমধ্যে আৰম্ভ হৈছে প্ৰাণ প্ৰতিষ্ঠাৰ অনুষ্ঠান। এই অনুষ্ঠানত ইতিমধ্যে উপস্থিত হৈছে দেশৰ ৰাজনৈতিক ক্ষেত্ৰৰ কেইবাগৰাকীও প্ৰখ্যাত নেতা মন্ত্ৰীৰ লগতে ভাৰতবৰ্ষৰ কেইবাটাও ক্ষেত্ৰৰ দিগ্গজ ব্যক্তি। উল্লেখযোগ্য যে এই অনুষ্ঠানৰ বাবে দেশৰ প্ৰতিখন ক্ষেত্ৰৰেই কেইবাগৰাকীও প্ৰখ্যাত লোকক নিমন্ত্ৰণ কৰিছিল প্ৰাণ প্ৰতিষ্ঠা সমিতিয়ে। ইয়াৰ ভিতৰত ক্ৰিকেট তাৰকা শচীন তেণ্ডুলকাৰ, বিৰাট কোহলি, মহেন্দ্ৰ সিং ধোনী, দীপিকা কুমাৰী আৰু অভিনয় জগতৰ কেইবাগৰাকীও তাৰকা যেনে ৰজনীকান্ত, মোহনলাল, অমিতাভ বচ্চন, মাধুৰ দীক্ষিত আদি কেইবাগৰাকীও তাৰকাক আমন্ত্ৰণ জনোৱা হৈছিল। তদুপৰি এই অনুষ্ঠানত দেশৰ খ্যাতিসম্পন্ন উদ্যোগপতি গৌতম আদানী, ৰতন টাটা, মুকেশ আম্বানীও আমন্ত্ৰণ লাভ কৰিছিল। সকলো ইতিমধ্যে উপস্থিত হৈছে মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত। কিন্তু দেশজুৰি খলকনি সৃষ্টি কৰা এই অনুষ্ঠানত আমন্ত্ৰণ জনোৱা হ'ল দুগৰাকী প্ৰখ্যাত বলিউড তাৰকাক। এই দুগৰাকী তাৰকা হৈছে বলিউডৰ প্ৰখ্যাত অভিনেতা শ্বাহৰুখ খান আৰু অভিনেত্ৰী দীপিকা পাডুকন। আৰু এতিয়া এই কথাই দেশজুৰি ব্যাপক চৰ্চাৰ এক বিষয় হৈ পৰিছে। উল্লেখযোগ্য যে পূৰ্বৰে পৰাই এই দুয়োগৰাকী তাৰকাক কেন্দ্ৰ কৰি কেইবালনিও বিতৰ্ক হোৱাও পৰিলক্ষিত হৈছিল। সেয়ে দীপিকাৰ গেৰুৱা বিকিনিয়ে হওক অথবা জে এন ইউ বিশ্ববিদ্যালয়ত চৰকাৰৰ বিপক্ষে প্ৰতিবাদ সাব্যস্ত কৰাৰ ক্ষেত্ৰতেই হওক, আনহাতে অভিনেতা শ্বাহৰুখ খানৰো শাসনাধিষ্ঠ বিজেপি চৰকাৰখনৰ সৈতে খুব এটা মসৃণ সম্পৰ্ক দেখা পোৱা নাযায়। তদুপৰি দেশত নৰেন্দ্ৰ মোদী চৰকাৰ শাসনত অহাৰ এবছৰ পাছতেই 2015 চনত বলিউডৰ এইগৰাকী প্ৰখ্যাত অভিনেতাই ৰাজহুৱাকৈ ভাৰতৰ মুছলমানসকলৰ প্ৰতি ক্ৰমবৰ্ধমান অসহিষ্ণুতাৰ কথা উল্লেখ কৰিছিল। এটা কথা উল্লেখ কৰিব লাগিব যে এই অনুষ্ঠানত কেৱল শ্বাহৰুখ খান অথবা দীপিকা পাডুকনে নহয় আন কেইবাগৰাকীও অভিনেতা অভিনেত্ৰীক নিমন্ত্ৰণ জনোৱা হোৱা নাই। কিন্তু এই দুয়োগৰাকী তাৰকা বৰ্তমান বলিউডৰ এক প্ৰধান অংগ বুলি ক'লেও ভুল নহ'ব। হয়তো শ্বাহৰুখ দীপিকা অবিহনে বলিউড বৰ্তমান অসম্পূৰ্ণ। তেনেক্ষেত্ৰত কিয় এই দুয়োগৰাকী তাৰকাক নিমন্ত্ৰণ জনোৱা নহ'ল, ই বৰ্তমান এক বৃহৎ প্ৰশ্নবোধক হৈ পৰিছে।